আৰু বৰ্তমান আমি উপস্থিত আছো অসম বিধানসভা লাহোৱাল বিধানসভা সমষ্টিত, বিধায়ক ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়াৰ ঘৰত। আৰু আজি আমি তেখেতৰ পৰা বিআই নিউজৰ হৈ আহিছোঁ ইয়াত বিশেষ সাক্ষাৎকাৰৰ বাবে। আৰু তেখেতৰ পৰা জানিবলৈ বিচাৰিম কিছু কথা, কাৰণ তেখেতে সম্প্ৰতি ৰাজনৈতিক ক্ষেত্ৰখনত এগৰাকী যুৱ নেতা হিচাপে যথেষ্ট ৰাইজৰ পৰা সমাদৰ লাভ কৰিছে আৰু যথেষ্ট কাম কৰি গৈছে, আগবাঢ়ি গৈছে, দলটোক নেতৃত্ব দি আগবাঢ়ি গৈছে। তেখেতৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। প্ৰথমে আমাৰ বিআই দৰ্শক লাহোৱাল সমষ্টিৰ বিধায়ক ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়া দিবৰ সৈতে আমি পৰিচয় কৰাই দিব বিচাৰিছোঁ। নমস্কাৰ। পি আই নিউজৰ সমূহ কৰ্মকৰ্তাৰ লগতে পি আই নিউজৰ সমূহ বাসন্তী দৰ্শকক মোৰ আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। বৰ্তমান যিহেতু আমি এটা কথা আমি দেখা পাই আহিছোঁ যে ভাৰতীয় জনতা পাৰ্টী যেতিয়া প্ৰথম ভাৰতীয় জনতা পাৰ্টীয়ে অসমত তেখেতসকলৰ স্থিতি বাহাল ৰাখিবলৈ সক্ষম হৈছিল আৰু সেই সময়ত যুৱ নেতা হিচাপে ঋতুপৰ্ণ বৰুৱা দেৱীয়েও আগবাঢ়ি আহিছিলে আৰু লাহোৱাল সমষ্টিৰ বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচনত তেখেতে থিয় দিছিলে, প্ৰতিদ্বন্দ্বিতা কৰিছিলে ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিধায়ক কেইখনো কৃষিৰ মাজি ডাঙৰীয়াৰ সৈতে আৰু এক বিপুল ভোটত জয়ী হৈ লাহোৱাল সমষ্টিৰ বাবে তেখেতে বিধায়কৰ বাবে থিয় দিছিলে। এইখিনিতে আমি লোকৰাইজক এটা কথা জনাবলৈ নিশ্চয় খুব ভাল পাম, যিহেতু ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়া এগৰাকী ছাত্ৰ নেতা হিচাপেও যথেষ্ট ছাত্ৰ সংগঠনৰ জৰিয়তে অসমৰ বিভিন্ন সমস্যাৰ মাত মাতি আহিছিলে আৰু সম্প্ৰতি লাহোৱাল সমষ্টিৰ বিধায়ক হিচাপে তেখেতে বিভিন্ন সময়ত ৰাইজৰ ওচৰত থিয় দিছে, ৰাইজৰ কাষত আছে। আমি সেয়েহে প্ৰথমে তেখেতৰ পৰা এটা কথা জানিলোঁ, যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ তেখেতে লাহোৱাল সমষ্টিৰ বিধায়ক হিচাপে সমষ্টিখনত প্ৰতিনিধিত্ব কৰি আহিছে আৰু সেই সূত্ৰে আমি জানিবলৈ বিচাৰিম, যিহেতু লাহোৱাল সমষ্টিত যথেষ্ট সমস্যা হ'ব এটা সমষ্টি, এটা বৃহৎ সমষ্টি। বৰ্তমান লাহোৱাল সমষ্টিত যথেষ্টখিনি সমস্যা আছে, বিশেষকৈ লাহোৱাল সমষ্টিৰ এক বিশেষ জনতা সমস্যা হৈছে ৰঙৰে কৰা খহনীয়া সমস্যা। গতিকে আমি পোনপ্ৰথমে আমি এই সমস্যাটোৰ সন্দৰ্ভত জানিবলৈ বিচাৰিম, তেখেতে সমস্যা সমাধানৰ ক্ষেত্ৰত কিমান দূৰ আগবাঢ়িছে বা কি গুৰুত্ব প্ৰদান কৰিছে। হয়, ধন্যবাদ। 2016 চনত এই অভিযানে লাহোৱাল বিধানসভা সমষ্টিৰ ৰাইজৰ আশীৰ্বাদত, ৰাইজৰ অকুণ্ঠ মৰমৰ সমৰ্থনত বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। আৰু লাহোৱাল বিধানসভা সমষ্টি এটা সমস্যা, বহুত বিভিন্ন সমস্যাৰে ভাৰাক্ৰান্ত এটা বিধানসভা সমষ্টি। ডিব্ৰুগড় চহৰৰ একেবাৰে কাষে কাষে কাষত লাগি থকা সমষ্টি, ডিব্ৰুগড় চহৰৰ এটি অংশ লাহোৱাল বিধানসভা অন্তৰ্ভুক্ত। তাৰ লগে লগেই ঐতিহ্য অসম চুক্তি আৰু প্ৰতিষ্ঠিত হোৱা গেছ কটাৰ প্ৰকল্প লাহোৱাল বিধানসভা অঞ্চলৰ অন্তৰ্গত, যিটো আমাৰ ডিব্ৰুগড়ৰ বিমানবন্দৰ, গতিকে বিমানবন্দৰতেই আমাৰ বিধানসভা সমষ্টি অন্তৰ্গত। গতিকে এই লাহোৱাল বিধানসভা সমষ্টি আপুনি কোৱাৰ দৰে বিভিন্ন সমস্যাৰ ভাৰাক্ৰান্ত, লগতে গৰাখহনীয়া সমস্যাৰে জৰ্জৰিত বিধানসভা সমষ্টি। আপোনালোকে জানে যে ৰহমৰীয়াৰ যি গৰাখহনীয়া সমস্যা, আচলতে প্ৰায় 70 দশকৰ পৰা, 1950 চনৰ ভূমিকম্পৰ পাছৰ পৰা ৰহমৰীয়াৰ গৰাখহনীয়া আৰম্ভ হৈছিল আৰু 70 দশকৰ পাছৰ পৰা ইয়াৰ তীব্ৰ ৰূপ লৈছিল। গতিকে আমি দেখিছিলোঁ যে এতিয়ালৈকে আমি বিধানসভাৰ বিধায়ক নিৰ্বাচনৰ আগলৈকে আমি দেখিছিলোঁ যে প্ৰায় 33 কোটিতকৈ অধিক ৰেভিনিউ প্লেচ এই ব্ৰহ্মপুত্ৰৰ বুকুত যা হ'ল। বহু কাঠনি বাৰী ব্ৰহ্মপুত্ৰৰ বুকুত যা হ'ল, বিল, মুগা চুমনি সকলো যা হ'ল, কেইবাখনো বৃহৎ বৃহৎ চাহ বাগিচা ব্ৰহ্মপুত্ৰৰ যা হ'ল যা হ'ল। আৰু বহুতে ৰহমৰীয়া আচলতে মূল ৰহমৰীয়া আচলতে এতিয়া নাই, বৃহত্তৰ যদি ৰহমৰীয়া অঞ্চলত কিমানে ব্ৰহ্মপুত্ৰৰ বুকুত গুচি গ'ল। আৰু স্বাধীনতাৰ পাছৰ সময়খিনি আমি যদি লক্ষ্য কৰোঁ যে ডিব্ৰুগড় চহৰত সকলোখিনি মাছ, ধৰক গাখীৰ, শাক পাচলি, অন্যান্য সকলোবোৰ বস্তু ডিব্ৰুগড় চহৰৰ তিনিচুকীয়া চহৰক যোগান ধৰিলে বৃহত্তৰ ৰহমৰীয়া অঞ্চলে। এই ৰহমৰীয়া অঞ্চলে এতিয়া সঁচা ক'বলৈ গ'লে যেতিয়া যিহেতু কিমান গাঁও গুচি গ'ল, যা গ'ল, এই ৰহমৰীয়া এই অঞ্চলটি
এতিয়া মানুষ তিন চারিটা ভঁড়াল থাকা ব্যক্তি পথৰ বিষয় হয়ে গেল। বহু ৰকমৰ বহু লোক বিভিন্ন প্ৰান্তৰ অঞ্চললৈ হৈ গ'ল, ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ বিভিন্ন ঠাইলৈ গুচি গ'ল। গতিকে এই ৰংমৰীয়াৰ এটা মোৰ এটা সপোন আছিল, মোৰ এটা প্ৰত্যাহ্বান আছিল, মোৰ জীৱনৰ প্ৰত্যাহ্বানৰ আছিল যে ৰংমৰীয়া সমস্যাৰ কেনেকৈ সমাধান কৰিম। আমি মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ সৈতে আমি বহুবাৰ আলোচনাত মিলিত হৈছোঁ। স্থানীয় ৰাইজৰ গৰাখনি সংগ্ৰাম যি প্ৰতিৰোধ সংগ্ৰাম মঞ্চ আছে, এই প্ৰতিৰোধ মঞ্চৰ সৈতে মাননীয় মুখ্যমন্ত্ৰী, জলসম্পদ মন্ত্ৰী সৈতে আমি বহুবাৰ দিশপুৰত ছেক্ৰেটেৰিয়েটত অসম বিধানসভাৰ কক্ষত জল মহোৎসৱৰ আলোচনাত মিলিত হোৱাৰ পাছত আমি কেইবাখন আঁচনি আমি অনুমোদন আমি লাভ কৰিছিলোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বিশেষ হস্তক্ষেপত। আৰু আপুনি জানি ভাল পাব যে ইতিমধ্যেই দুখন আঁচনি, প্ৰায় 16 কোটি টকাৰ দুখন আঁচনি, এটা বগৰদলীয়া যিটো আটাইতকৈ ভালনেবল পইণ্ট, যিটো আটাইতকৈ গৰখা গৰাখনীয়া প্ৰবল অঞ্চল তাত, আৰু ৰহমৰীয়া যিখন হায়াৰ ছেকেণ্ডেৰী স্কুল, সেই হাইস্কুলৰ সন্মুখভাগত যিটো আটাইতকৈ গৰাখনীয়া প্ৰবল অঞ্চল তাত ইতিমধ্যে দ্ৰুতগতিৰে কাম আৰম্ভ হৈছে। আমি যোৱা 3 মাহৰ আগতেই আমি এই এক্সটেনশ্যন কৰাইছোঁ যদিও এখন বাৰিষা বতৰৰ কাৰণে আমি কাম আৰম্ভ আছে, ৰাইজৰ সৈতে মত বিনিময় কৰি বাৰিষা কাম আৰম্ভ নকৰিলোঁ। এতিয়া এইকেইদিনৰ পৰা দ্ৰুতগতিৰ কাম চলি আছে। তাৰ লগে লগে এই আঁচনি দুখনৰ উপৰিও যোৱা জুলাই মাহত লিডিং যিটো অঞ্চল আৰু আমাৰ ৰহমৰীয়াৰ চাপৰি লাইন এটা সাংঘাতিকভাৱে খহনি আৰম্ভ হৈছিল যোৱা জুলাই মাহত। এই বছৰত তৎমধ্যতে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সৈতে আলোচনাত মিলিত হৈছিলোঁ, জলমণ্ডলৰ আলোচনাত মিলিত হৈছিলোঁ, জলবায়ু শিক্ষক বিষয়ৰ সৈতে মিলিত হৈছিলোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে ইয়াৰ ভয়াৱহতা উপলব্ধি কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নিজেই সেই অঞ্চললৈ পৰিদৰ্শন কৰিবলৈ আহিছিল। আৰু পৰিদৰ্শন কৰা জলপথ বিভাগৰ মন্ত্ৰী কেশৱ ডাঙৰীয়া আছিল, জলপথৰ শীৰ্ষ বিষয়াসকল আছিল। আৰু তাতেই সেই ঘোষণা প্ৰণাল পৰিৱৰ্তন কৰাৰ পাছত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তাতে আৰু 3 মাহ আঁচনি কথা ঘোষণা কৰি গ'ল। 25 কোটি টকা যিটো আঁচনি ঘোষণা কৰিলোঁ। আৰু আপুনি জনাই মই আপোনাক ভাল পাইছোঁ যে এই আঁচনিখনৰ কাম ইতিমধ্যে এটা প্ৰাৰম্ভ পৰ্যায়ত চলি আছে আৰু খুব আৰু আমাৰ আৰু হয়তো 1-1.5 মাহৰ পাছত ইয়াৰো আমি টেণ্ডাৰ কৰিবলৈ সক্ষম হ'ম। আৰু মই ভাবোঁ যে 16 কোটি ইতিমধ্যে কাম চলি আছে আৰু এই 25 কোটি টকা যদি আমি সুন্দৰ কাম আৰম্ভ কৰিব পাৰোঁ তেনেহ'লে ৰহমৰীয়াৰ গৰাখনীয়া যিটো মূল সমস্যা, এই সমস্যাটো প্ৰায় 80% সমাধান হ'ব বুলি মই বিশ্বাস কৰিছোঁ। আমি বিধায়ক নিৰ্বাচিত হোৱাৰ
হওয়ার পশ্চাৎ আর পূর্বতে আমি লক্ষ্য করছি যে ডিব্রুগড় এখন অন্তম শতিকার ডিব্রুগড় শহর। এই ডিব্রুগড় শহরের জাবর খিনি পেলাবর কারণে জাবর নিষ্কাশন করবর কারণে কোনো পরিকল্পনা বিজ্ঞাপন ব্যবস্থা নাই। মানে দুঃখজনক কথা যে মাইজর এলাকা পেলোয়া হয় ব্রহ্মপুত্র নদী নদীর উপর এই জাবরখিনি পেলাই দিয়ে যদি আসলে অত্যন্ত পারিপার্শ্বিকের কারণে খুব ভয়াবহ হয়। এইভাবে আমি লেখাই পূর্ব সরকারে একটা সিদ্ধান্ত গ্রহণ করেছি যে ইয়াতে জাবর নিষ্কাশন একটা কেন্দ্র প্রতিষ্ঠা করার, কিন্তু সময় তেলে আরম্ভ করব নয় বিভিন্ন কারণ কি কারণে আরম্ভ করলে আমি নাজানো আরম্ভ করার একটা বিফল আমার সরকার। আমি বিধায়কীয় নির্বাচন হওয়ার পাছত আমি এটা সিদ্ধান্ত গ্রহণ করলো যে যেহেতু বর্তমান জাবর যিটো সমস্যা এটা একটা ভয়ানক সমস্যা আছে আমার মানব জীবনের কারণে এটা খুব ডর প্রত্যাহ্বান হিসাবে ঠিক হয়েছে। গতি আমি পরিকল্পিত বিজ্ঞানসম্মতভাবে জাবর নিষ্কাশন করব লাগবে। এই কারণে লেকাই যে প্রকল্প আছে মাটির সম্পূর্ণ ক্লিয়ার হওয়া আছে, গতি আমি ডিপার্টমেন্টে জেলা উপায়ুক্ত জেলা প্রশাসন স্থানীয় রাইজে বহুত বড় আলোচনা করার পশ্চাৎ যেহেতু স্থানীয় রাইজে প্রকল্পের উপরে বিরোধিতা আছে সকলের ধারণা যে জাবর বলে কোয়ার অঞ্চলের রাইজে বিরোধিতা করে, আমিও তার রাইজের মধ্যে বহুত বড় আলোচনা করার পশ্চাৎ এই অঞ্চলের রাইজেও আমার সহায় দিলে সহায় দিয়ার পাশাপাশি আমি এই যে প্রকল্প কাম ইতিমধ্যে আপনাদের যদি দেখেছে বলছে আপনি নিশ্চয় ডিব্রুগড় আশে পাশে থাকা গোটেইখিনি চহরের বিশেষ মরাণর পৰা আমি চাবই লাগে মরাণ চাবুয়া সর সর যু টাউন আছে বড় বড়া এটা লাহুয়াল এই সর সর যু চহর রূপান্তরিত হওয়া সর সর টাউন আছে এই টাউনবর যদি যাব এইখানে যে সমস্যা আছে এইখানে আমি ইয়াতে নিষ্কাশন করে ইয়ার পর আমি মেনু উৎপাদন করার পরিকল্পনা গ্রহণ করছো। আর আমি জনগণ সুখী হয়েছো ইয়াতে প্রায় 90% অধিক গাড়ি চলিব আর 90 জন আমি ড্রাইভার নিযুক্ত দিব পারিম আর ওদেরকে বহু নিবন্ধ সমস্যারও বহু নিবন্ধ দিয়ে সমস্যা আমি এটা একবার বলেছো নির্বাচনী সন্দর্ভত দুটামান কথা কাই তোমাক জানিব যে নাগরিক বিধানসভা নির্বাচন 2021 সমাগত আর এটা আমি এটা কথা লক্ষ্য করছো যে লাভ কমাসি বিধায়ক হিসাবে আপনি যেহেতু আপনার নিজের কাম কাজ আগবাইছে কিন্তু এইবার কংগ্রেস দলের হয়ে আমি শুনা মতে পূর্বর প্রাক্তন বিধায়ক পৃথি মাঝি ডাঙরিয়া আছে আর ইয়ার লগে আমি আরো একটা নাম আমি শুনা পাইছি যে কংগ্রেস দলের হয়ে থিয় দিব দিছে রামেশ্বর খামার ডাঙরিয়া। গতিকে রামেশ্বর খামার ডাঙরিয়া পার্থিত্ব পাও বা পৃথি মাঝি ডাঙরিয়া পার্থিত্ব পাক নিশ্চয় কংগ্রেস দলের প্রতি আপনার যুজন হব, গতিকে এইবার যুজন কেনবা হব আপনি কি ভাবে? ইতিমধ্যে আমি রাইজর হইতে রাইজর কাম করিবৰ কাৰণে আমি পাঠ কৰিছো প্ৰতিনিধিত্ব কোনোবা থাকিবই কংগ্রেস দলে অন্যান্য দলের কথা থাকিবই। আমার এবার লক্ষ্য যে যাবার বিধানসভা নির্বাচন আমি বিরোধী পক্ষক আমার সদ্য প্রাক্তন অসম বিধানসভা অধ্যক্ষ পৃথি মাঝি ডাঙরিয়াক আমি 20,000 ভোটত তেখেতক আমি বেশি ভোট আমি লাভ করব সক্ষম হয়েছিল এবারটি 20,000 আমার পরাজিত হয়েছিল। যে লোকসভা নির্বাচনত আমি আমার প্রার্থী রামেশ্বর ডাঙরিয়ায় আমার বিধানসভা সমষ্টি 40,000 অধিক ভোটত জয়ী হয়েছে। গতি এইবার আমার লক্ষ্য ভারতীয় জনতা পার্টির আমার লাহোয়াল সমষ্টির সকল কার্যকর্তার একটা লক্ষ্য এবার 50+। গতি আমার লোকসভা নির্বাচন আমি 40,000 ভোট জিতেছিল এবার বিধানসভা নির্বাচন আমি 50,000 আমার লক্ষ্য ঠিক করেছো। আমি যি আমার প্রতিদ্বন্দ্বিতা আসব আমার 50,000 অধিক ভোট আমি বিজয়ী হব বলে আমি দৃঢ় বিশ্বাস। এইখিনি আৰু এটা উল্লেখ কৰিম যিহেতু ভাৰতৰ জনগণে বা এতিয়া অসমৰ জনগণে কথা এটা কথা উল্লেখ কৰি আহিছে যে বিগত সময়ছোৱাত ভাৰতীয় জনতা পাৰ্টীৰ যেতিয়া শাসনৰ বাকজৰি হাতত ধৰে তাৰ পিছৰ পৰাই দেশ উন্নয়ন হৈছে কিন্তু ব্যক্তি বিশেষে উন্নয়ন হোৱা নাই, জুৰুলা হৈ পৰিছে দেশৰ ৰাইজ, বিভিন্ন সমস্যাৰ উদ্ভৱ হৈছে, খাদ্য সামগ্ৰীৰ অত্যাধিক মাত্ৰাত মূল্য বৃদ্ধি হৈছে, মুখ্যমন্ত্রী সর্বানন্দ নেতৃত্ব
অসমৰ চৰকাৰে মিতুল চৰকাৰে শাসন গ্ৰহণ কৰিছিল। আৰু সেই সময়ত আমি পূৰ্বৰ সূত্ৰে 15 বছৰ কংগ্ৰেছ চৰকাৰ সেই আমাৰ তেওঁলোকৰ পৰা দিয়া এটা আমি প্ৰায় 20,000 কোটি অধিক আমি এটা ঋণৰ বোজা তেওঁলোকে পৰিশোধ হাৰৰ বোজা আমি আমাৰ চৰকাৰখনে গ্ৰহণ কৰিবলগীয়া হৈছে। ইতিমধ্যে আমাৰ সময়ত বিত্তমন্ত্ৰী মহোদয়ে চিঠিপত্ৰ প্ৰকাশ কৰিছে, গতিকে ইমান ডাঙৰ এটা বোজালৈ আমি চৰকাৰ চলাবলগীয়া হৈছে। আৰু আপুনি জানি ভাল পাব যে আমাৰ চৰকাৰৰ সফল নেতৃত্বত আমি আমাৰ চৰকাৰ হোৱাৰ লগে লগে আমি প্ৰথম হৈছে যিটো ৰাজহৰ যিটো পৰিমাণ আমি 15% অধিক আমি ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছোঁ। এইকাৰণে সক্ষম হৈছিলোঁ কথাটো যে পূৰ্বতে আমি যদি ধৰক এক্সাইজ ডিপাৰ্টমেণ্টত ৰাজহ মানে 3% পূৰ্বতে যদি 50 কোটি টকা আছে এবাৰ আমি 1.5 কোটি টকা আমি ৰাজহ সংগ্ৰহ কৰিছিলোঁ প্ৰথম বৰ্ষতে। এইকাৰণে হৈছে যে পূৰ্বতে আছিল কৰাপশ্যন হৈছিল, দুৰ্নীতি হৈছিল, ঠিকাদাৰ কোনো পলিটিকেল লিডাৰ আৰু বিভিন্ন দলৰ এটা নেক্সাছৰ মাজেদি ৰাজহ সংগ্ৰহৰ লক্ষ্য কম হৈছিল, চৰকাৰী ৰাজহলৈ ৰাজঘৰলৈ ধনৰ ধন কম কম গৈছিল আৰু কোনো ব্যক্তিগত আমাৰ এই পইচা গুচি গুচি গৈছিল। আমাৰ চৰকাৰৰ প্ৰথম সফলতা যে আমি ৰাজহৰ 1% আমি টেক্স আমি 15% ৰাজহ লক্ষ্য বা সংগ্ৰহ সক্ষম হৈছিল যিটো অভূতপূৰ্ব। সেইবাবে গোটেই বিত্তীয় ব্যৱস্থাটো সুস্থিৰতা আছে। আপুনি লক্ষ্য কৰে সমগ্ৰ কৰোণাৰ সময়ত আপুনি সমগ্ৰ অসমত এটা উদাহৰণ দিব নোৱাৰে কোনোবা পৰিয়ালে লক্ষ্য কৰি থাকিছে বুলি এটা উদাহৰণ দিব নাকি আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আমাৰ চৰকাৰখনে প্ৰতিটো দুখীয়া পৰিয়ালক এমুঠি চাউল যোগান ধৰিবলৈ এমুঠি চাউলৰ পৰা চানালৈকে সকলো যোগান মানে দিবলৈ আমি সক্ষম হৈছোঁ। ভাৰতৰ অন্যান্য ৰাজ্য বহু ৰাজ্য কিন্তু ফেইল কৰিছে, কিন্তু আমাৰ অসমত আমি এই ব্যৱস্থাৰ লক্ষ্য আৰু তাৰ লগে লগে বাহিৰত যিসকল লোক আছে বাহিৰত বহুত পঢ়া শুনা কৰি আছে বিভিন্ন সেই পৰিয়ালসকলক আমি অসম চৰকাৰৰ তৰফৰ পৰা আমি আৰ্থিক সাহাৰ্য প্ৰদান কৰিছোঁ যে তাতে যাতে 3 মাহ কাম হোৱা নাই 3 মাহ যাতে চলিব পাৰে। এইটো এটা আমাৰ চৰকাৰৰ অন্যতম পৰাশক্তি। আপুনি যদি বাহিৰত থকা অসমৰ লোক যদি ঘূৰিব পাৰে বা সকলোৱে আমি এই ধৰণ ৰাখি তেওঁলোকে কোনো এপ্লাই তেওঁলোকৰ কোনো এই নকৰাকৈ তেওঁলোকৰ একাউণ্টত আমি প্ৰায় 6,000 টকা পাৰিবলৈ সক্ষম হৈছোঁ। এইটো আমাৰ ডাঙৰ সফলতা। আৰু অসমত বৰ্তমান বিত্তীয় সুস্থতা চলি আছে, আগত আমি উন্নয়নৰ গতি অব্যাহত ৰাখিবলৈ সক্ষম হৈছোঁ। ৰাস্তা পদূলি হওক, অন্যান্য হওক, চিকিৎসা অন্যান্য সকলো ক্ষেত্ৰতে আমি আমাৰ উন্নয়নৰ গতিৰ দ্বাৰা ৰক্ষা কৰিব সক্ষম হৈছোঁ। আগত বিধানসভা নির্বাচন 2021 সমাগত আৰু এইবাৰ জানিবলৈ বিচাৰিম এইবাৰ বিধানসভা নির্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ ভূমিকা কেনেকুৱা হ'ব, কিমান ভোট বিজয় হ'ব পাৰিছে, কিমান মান আসন আপোনালোকে লাভ কৰিব? 100+ এবাৰ আমাৰ বিজেপিৰ লক্ষ্য হ'ল 100+ 100+ আৰু আমাৰ বিধানসভা সমষ্টি আমি আমাৰ ভোটৰ টাৰ্গেট আমি 50+ যোৱাবাৰ আমি 20,000 আছিলোঁ, লোকসভা নিৰ্বাচনত 40,000 আৰু বিধানসভা আপোনাৰ 50,000 কিন্তু ৰাইজৰ ওচৰত আমি কাম কৰিছোঁ, ৰাইজে আমাক বিশ্বাস মৰম কৰিব মৰম কৰিব। ধন্যবাদ থাকিল। এয়া আছিল আমাৰ লাহোৱাল সমষ্টিৰ বিধায়ক যুৱ নেতা ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়া আৰু আগন্তুক সময়ত আমি আশা কৰিম এইদৰে ঋতুপৰ্ণ ডাঙৰীয়াই ৰাইজৰ হৈ আগবাঢ়ক, ৰাইজৰ হৈ কাম কৰক আৰু ৰাইজৰ ওচৰত দিয়া যি প্ৰতিশ্ৰুতি বিধায়ক হিচাপে তেখেতে যি প্ৰতিশ্ৰুতি দি প্ৰাৰ্থিত্ব লাভ কৰিছিল আৰু বিধায়ক হিচাপে তেখেতে যিহেতু লাহোৱাল সমষ্টি এতিয়া বৰ্তমান আগবঢ়াই লৈ গৈ আছে আগন্তুক ধন্যবাদ।